নমস্কাৰ পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে বৰ্তমান ময়ো ভালে আছোঁ আৰু টি চাৰ্টটো একেকেইটাই পিন্ধি আছোঁ আজি এইটো পিন্ধিলে কাইলৈ সিটো পিন্ধোঁ কাৰণ আপোনালোকক ভিডিঅ' বনাই বনাবৰ কাৰণে প্ৰত্যেক দিনাই নতুন নতুন কাপোৰ ক'ত পাম নহয় জানো গতিকে একেখিনি কাপোৰে দেখিছেগৈ আপোনালোকেও আমনি পাইছে অকণমান বাৰু যি কি নহওক আপোনালোকৰ সকলোৱে কুশল মংগল কামনা কৰিছোঁ যোৱাকালি এটা হোৱাটছআপ গ্ৰুপ খুলিছিলোঁ সেই গ্ৰুপটোত যেতিয়া মই খুলিছিলোঁ আপোনালোকে যিসকলে মোক ইমান দিন আজি দহ পোন্ধৰ দিনৰ পৰা যি মেছেজ কৰি আছিলে আপোনালোক আটাইকে জইন কৰাবলৈ চেষ্টা কৰিছিলোঁ সেই গ্ৰুপটোত জইন কৰোঁতে প্ৰথমতেই প্ৰায় চাৰিশমান আপোনালোকৰ সদস্য ভৰ্তি মানে হৈ গৈছিলে মোৰ হোৱাটছআপ গ্ৰুপটোত সঁচাকৈ মই বহুত বেছি ভাল লাগিছিল আৰু সকলোকে যিমান পাৰোঁ চেষ্টা কৰি আছোঁ মেছেজবিলাকৰ ৰিপ্লাই দিবলৈ প্ৰথমতে আপোনালোকে নিজে চাগে এতিয়া অনুভৱ কৰিব পাৰিছে যে সেই চাৰিশজন মানুহে যেতিয়া মোক ডেইলি দুটা এটাকৈ মেছেজ দিয়ে মই প্ৰত্যেককে মেছেজ দিওঁতে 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 সময়ো বহুত লাগে আৰু প্ৰায় মই ৰাতি মেছেজবিলাক দিবলৈ চেষ্টা কৰোঁ কাৰণ চাৰিশ মেছেজ যদি একেদিনাই সোমাই যায় সেই মেছেজখিনি খুলি চাই সেই মেছেজৰ কথাখিনি বুজি পায় আকৌ ৰিপ্লাই দিয়ালৈ কেতিয়াবা দেৰি হৈ যায় নতুবা কোনোবা নহয় কোনোবা এজন থাকি যায় কাৰণ মই যদি এটা মেছেজ চাই থাকোঁ তাৰপিছত আকৌ দুই তিনিটা মেছেজ একে সময়তে সোমাই যায় তেনেকুৱা ধৰণৰ অসুবিধা কিছুমান হৈ আছিল সেইকাৰণে হোৱাটছএপ গ্ৰুপটো খুলি দিয়া হ'ল হোৱাটছআপ গ্ৰুপটো খুলি দিয়াৰ পিছত এনেকুৱা লাগিছে মনটো যেন সেইটো এটা হোৱাটছএপ গ্ৰুপ নহয় সেইটো এটা যেন ধুনীয়া এভাগ মন্দিৰ য'ত আমি গোটেই অসমৰ বিভিন্ন প্ৰান্তৰ মানুহ সোমাই আছোঁ সকলোৱে কেৱল হৰি ভক্তিৰ নাম লৈ আছোঁ সকলোৱে কেৱল প্ৰভু ৰাম হনুমানজীৰ কথা কৈ আছোঁ কৃষ্ণৰ কথা কৈ আছোঁ শিৱৰ কথা কৈ আছোঁ সকলোৱে যেন এটা ডাঙৰ ধুনীয়া পজিটিভ বাৰ্তালৈ আমাৰ এই গ্ৰুপটোত আহিছে সঁচাকৈ খুব ভাল লাগিছে কাৰণ মই হ'লোঁ তেজপুৰৰ আৰু এই গ্ৰুপটোত অসমৰ বিভিন্ন প্ৰান্তৰ লোক ইতিমধ্যে জইন হৈছে সকলোকে ধন্যবাদ জনাইছোঁ আৰু যিসকল লোকে এতিয়াও এই গ্ৰুপটোত জইন হ'ম বুলি ভাবিছে মই ডেছক্ৰিপশ্যনত গ্ৰুপটোৰ লিংক দি দিম আপোনালোকে লিংকটোত ক্লিক কৰি ৰিকুৱেষ্ট পঠাব পাৰিব মই একচেপ্ট কৰিম তেনেধৰণে গ্ৰুপটোত আমি সদস্য সংখ্যা আমি বাঢ়ি গৈ কথা ধুনীয়াকৈ পাতিব পাৰিম আৰু গ্ৰুপটো খোলাৰ উদ্দেশ্যটো সেইটোৱেই আছিল যে সকলোৰে লগত যাতে আমি যিসকল আমি প্ৰভু ভক্ত আছোঁ যিসকল আমি চাওক আজিৰ দিনতো বিভিন্ন এনেকুৱা লোক আছে যিসকলে ভগৱান বা ঈশ্বৰৰ মহিমা নাই বুলি কৈ থাকে কিন্তু সেইখন সমাজতে যে আমি ধুনীয়া এক বাতাৱৰণৰ সৃষ্টি কৰিব পাৰিম সেইটো খুব ভাল লাগিছে আৰু সকলোৱে মোক এটাই ৰিকুৱেষ্ট কৰি আছে যে সকলোৰে হৈ সেৱা জনাব লাগে সকলোৰে হৈ চাকি এগছ জ্বলাব লাগে এতিয়া আপোনালোকে নিশ্চয় গম পাইছে যে মই পাঁচশজন মানুহৰ কাৰণে কেনেধৰণে চাকি জ্বলাম প্ৰত্যেক দিনাই গতিকে মই চাকি এগছেই জ্বলাওঁ বৰ্তমান সেই এগছ চাকিতে সকলোৱে হৈ প্ৰাৰ্থনা কৰোঁ আৰু সেই প্ৰাৰ্থনাতে মই বিশ্বাস কৰোঁ প্ৰভু ভগৱন্তই হনুমানজীয়ে মোৰ কথা কোনোবা নহয় কোনোবাখিনিতে শুনিছে আৰু আপোনালোকৰ সমস্যা সমাধান কৰিবলৈ চেষ্টা কৰিছে মোৰ কথা শুনি বা মোৰ লগত কথা পাতি ফোনত হ'লেও বা হোৱাটছআপত মেছেজ কৰি কাৰ কাৰ অকণমান হ'লেও ভাল লাগিছে বা কাৰ কাৰ সমস্যা অকণমান হ'লেও সমাধান হৈছে মোক মেছেজ এটা কৰি জনাবচোন নহ'লে এনেকুৱা লাগিব যেন মই যেন নিজকে কৈ আছোঁ যে এজন স্বয়ম্ভ বাবা আহি গ'ল অসমত যিজন বাবায়ে যে কিবা কিবি কৈ আছে তেনেকুৱা ধৰণৰ হৈ যাব বা বিতৰ্ক হৈ যাব গতিকে মই সেই কথাখিনিলৈ হ'বলৈ বিচৰা নাই কেতিয়াও মই কোনোদিন এই বিষয়টোক বিতৰ্কলৈ নিবই বিচৰা নাই মই সদায় এটাই কথা ভাবি আছোঁ যে আপোনালোকৰ বিপদ হৈছে আপোনালোকে নিজৰ কৰ্ম কৰাৰ উপৰিও নিজৰ সেই বহুমূলীয়া দিনটোত আধা ঘণ্টা সময় এটা ভগৱানৰ কাৰণে উলিয়াওক সেইকণ সময়ে আপোনালোকক গোটেই দিনটো পবিত্ৰ কৰি ৰাখিব গোটেই সময়খিনি ধুনীয়া কৰি ৰাখিব আপোনালোকে এটা কথা মন কৰকচোন এই হোৱাটছআপ গ্ৰুপটো যেতিয়াৰ পৰা খুলিছোঁ আপোনালোকৰ মনটো সঁচাকৈ ভাল লাগিছেনে নাই কওকচোন বাৰু যিসকল এই গ্ৰুপটোত আছে মনটো নিজে নিজে ভাল হৈ আছেনে নাই মোক জনাবচোন কাৰণ মোৰ মনটো ইমানেই ভাল লাগি আছে কোনোবা নহয় কোনোবা এজনে মেছেজ এটা লিখিয়ে থাকে জয় শ্ৰীৰাম জয় হনুমান বা শ্ৰীকৃষ্ণ বা মহাদেৱৰ নাম কোনোবা নহয় কোনোবা এজন ব্যক্তিয়ে কিন্তু লিখিয়ে আছে সমস্যা খুব কম আলোচনা হৈছে কিন্তু সকলোৱে তেওঁলোকৰ ভক্তিভাৱ এই গ্ৰুপটোত প্ৰকাশ কৰিছে সেইকাৰণে এনেকুৱা লাগিছে যেন এই গ্ৰুপটো গ্ৰুপ নহয় যেন একোটা মন্দিৰ বা এভাগ খুব ধুনীয়া মন্দিৰ গতিকে গোটেই অসমখনৰ মানুহ একেলগ হৈ এটা গ্ৰুপ এনেধৰণে খোলাটো সঁচাকৈ খুব ভাল লাগিছে এনেকুৱা নহয় যেন এই গ্ৰুপটোত কেৱল বয়সস্থ মানুহসকল আছিল যিসকলৰ হৰিনাম ল'বলৈ বয়স হৈছে তেনেকুৱাতো নহয় সকলো লোক বেছিভাগ লোকেই কিন্তু এটা নিৰ্দিষ্ট বয়সৰ ওঠৰ বছৰৰ ল'ৰাও আছে পঁচিছ বছৰ ছোৱালীও আছে বা তেনেকৈ ধৰণৰ ষাঠি বছৰীয়া মহিলাও আছে ইয়াত আৰক্ষী বিষয়াও আছে ইয়াত আৰ্মীৰ লোকো আছে ইয়াত ডাক্তৰো আছে ইয়াত ইঞ্জিনিয়াৰো আছে ইয়াত শিক্ষাবিদো আছে ইয়াত শিক্ষকো আছে ইয়াত প্ৰফেচাৰো আছে চাওক তেনেহ'লে কিমান ডাঙৰ এটা আমি কাম কৰিব পাৰিছোঁ এই ভগৱানৰ নাম লৈ বা ভগৱানক ঘৰলৈ আমি কিমান ধুনীয়া এটা বাতাৱৰণৰ সৃষ্টি কৰিব পাৰিছোঁ এই বাতাৱৰণে অসমত এক নতুন সৃষ্টি কৰিব নতুন যোৱাৰ সৃষ্টি কৰিব কাৰণ যিসকল লোকে বা আপোনাৰ ঘৰত পাঁচজন সদস্য সেই পাঁচজন সদস্যৰ লগত আপুনি এজন মাত্ৰ এই গ্ৰুপটোত জড়িত হৈ আছে কিন্তু সেই এজন লোকেই কিন্তু গোটেই পাঁচজন লোকক এই গ্ৰুপটোৰ বিষয়ে কিন্তু জনাইছে এই গ্ৰুপটোত আলোচনা হোৱা কথাখিনি জনাইছে এই গ্ৰুপটোৰ পৰা পজিটিভ কথাখিনি আপোনাৰ পৰিয়ালক জনাইছে লাহে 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 যেতিয়া গোটেই পজিটিভ বাতাবৰণটোৰ সৃষ্টি হ'ব তেনেহ'লে গোটেই অসমত এক ধুনীয়া সৃষ্টি হ'ব বাতাবৰণৰ এক ধুনীয়া প্ৰভুৰ প্ৰতি যি শক্তি প্ৰভুৰ শক্তিৰ যি নাম গুণ ল'বলৈ আৰম্ভ কৰিব আৰু হনুমানজীৰ শক্তি ইমান বেছি আছে আপুনি যেনেকেই নামাতক যি কৰিয়ে নামাতে নামাতক কিয় তেওঁ আপোনাৰ আপোনাৰ ভক্তি কিন্তু তেওঁ শুনিব ইয়াত বহুত বেছি নিয়ম আপুনি ইউটিউবটো যদি খুলি চায় ময়ো এজন ইউটিউবতে কৈ আছোঁ কথাখিনি কিন্তু যদি আপুনি ইউটিউবটোত মাৰি দিয়ে হনুমানজীৰ বিষয়ে ইমান বেছি ভিডিঅ' ওলাই যাব ইমান বেছি নিয়ম ওলাই যাব যিখিনি নিয়ম আপুনি মানিবলৈ আপুনি সমৰ্থ নহয় কিছুমান ভিডিঅ'ত এনেকুৱা বস্তুও কিছুমান পাব যিবোৰ বস্তু আপুনি হয়তো ওচৰৰ ওচৰৰ দোকান এখনতো কিনিবলৈ নাপায় সৰু গাঁৱলীয়া ভিতৰৰ আপুনি গাঁৱৰ ভিতৰৰ পৰা মোৰ ভিডিঅ'টো চাই আছে সেই সেই বস্তুবিধ সেই সামগ্ৰীবিধ আপুনি আনিবলৈ আপুনি দহ পোন্ধৰ কিলোমিটাৰ তেজ তেজপুৰহে আহিছে টাউনলৈ গৈ আপুনি সেই সামগ্ৰীটো আনি হনুমানজীক পূজা কৰাৰ কোনো অৰ্থ নাই আপুনি নিজৰ ঘৰখনতে হনুমানৰ ফটো এখন লওক মোবাইলতে ফটো এখন ওলাওক আজিকালি গুগল কৰিলেই পায় যে গোটেইখিনি কথা হনুমানজী ৰাম থকা ফটো এখন লওক তেখেতক আপুনি নমন কৰক ধুনীয়াকৈ সেই শ্ৰীৰাম মোৰ এই সমস্যাটো হৈছে প্ৰভু আপুনি যাতে মোৰ এই সমস্যাটোৰ কথা আপুনি নিশ্চয় জানে মোক এই সমস্যাটোৰ পৰা উদ্ধাৰ কৰক এনেধৰণে আপুনি প্ৰভুক মাতক ধুনীয়াকৈ আপুনি হনুমান চালিচাখন পঢ়ক অসমীয়াতে পঢ়ক হিন্দীতে পঢ়ক আপুনি যেনেকুৱা ধৰণৰ আপোনাৰ সুবিধা হয় কিছুমান লোকে এনেকুৱা ধৰণৰ মেছেজ কৰি আছে মই পঢ়িব নাজানো মই কেনেধৰণে মাতিম আপুনি শুনক একো নহয় হনুমানজীয়ে আপোনাৰ কথা শুনি আছে আপোনাৰ ভক্তি তেওঁ দেখি আছে আপুনি পঢ়িব পৰা নাই আপুনি চাব পৰা নাই আপুনি শুনক তেওঁৰ নামখিনি শুনক শুনক শুনি পেলাই আপুনি ধ্যান কৰক নাচেই ৰোগ হাৰে চপ্পী ৰাজপথ নিৰন্তৰ হনুমত বীৰ ৰাজ তে হনুমান চূড়াভাৱে মন কৰম বচ্চন ধ্যান জোলা হব আপুনি আপোনাৰ অসুখ হৈছে আপুনি ধুনীয়াকৈ এই কথাখিনি আপুনি মোবাইলত লগাই লৈ পেলাই আপুনি শুনক আপোনাৰ ভক্তি তেওঁ দেখি আছে আপোনাৰ সমস্যা সমাধান হ'ব গতিকে বহুত বেছি টান নিয়ম বহুত বেছি ভগৱানক পাবলৈ আপুনি কঠোৰ পৰিশ্ৰম তেনেকুৱা ধৰণৰ কথা নাই আপুনি ধুনীয়াকৈ তেওঁক মাতক প্ৰভুৰ চৰণত পৰক আপোনাৰ খুব ধুনীয়া ভক্তিভাৱে আপুনি তেওঁক মাতক আপুনি সমাধান পাবই সঁচাকৈ খুব ভাল লাগিছে আপোনালোকৰ লগত থাকি সঁচাকৈ এনেকুৱা এক সৃষ্টি কৰিবলৈ বিচৰা মানে হৈছে এই গ্ৰুপটোৰ দ্বাৰা যাতে গোটেই অসমৰ মানুহখিনি গোটেই আপোনালোক সুখী হৈ থাকক সকলোৰে সমস্যাবোৰ সমাধান হওক আৰু বহুত কেইজন লোকে সন্তানহীনতাৰ সমস্যাৰ কথা কৈ আছে এনেকুৱা ধৰণৰ সমস্যা থাকে যে আপুনি হস্পিটেলত গৈছে আপোনালোক দুয়োজনেৰে সম্পূৰ্ণ পৰীক্ষাখিনি কৰিছে কোনো ডক্টৰে কোনো এটা আপোনাৰ ৰিপৰ্ট নিগেটিভ উলিয়াবলৈ সক্ষম হোৱা নাই কিন্তু ক'ত বিপদটো হৈ আছে ক'ত কি হৈ আছে ডক্টৰজনেও চেষ্টা কৰি পৰা নাই যে আপোনাৰ না না কিবা পি চি অ' ডি হৈছে না আপোনাৰ স্বামীৰ কিবা প্ৰব্লেম আছে না অন্যান্য কিবা আপোনাৰ মহিলাগৰাকীৰ প্ৰব্লেম নাই একোৱেই প্ৰব্লেম নাই তেওঁ আপোনাক কৈছে যে ডক্টৰে আপোনাৰ ৰিপৰ্ট চাই কৈছে আপোনাৰ একো প্ৰব্লেম নাই কেৱল ভগৱানে কৰিলে কৰা তাৰমানে কোনোবাখিনিতে ডক্টৰজনেও সেই প্ৰভুৰ ইচ্ছাৰ কথা জানে প্ৰভুৰ মহিমাৰ কথা জানে গতিকে আপুনি একেবাৰে ভাগি নপৰিব একান্ত মানে ভগৱানক চিন্তা কৰক কিবা যদি আপোনাৰ সঁচাকৈ স্বাস্থ্যজনিত কিবা সমস্যা আছে তেনেহ'লে সেইখিনিতো ঠিক কৰিবই লাগিব অন্যথা আপুনি প্ৰভুক মাতক আপোনালোকে নিজৰ যিখিনি কৰ্ম কৰিবলগা আছে কৰ্ম কৰি যাওক তেখেতক মাতক ধুনীয়াকৈ খোৱা বোৱা কৰক সকলো সময়তে প্ৰভুক চিন্তা কৰক আপোনাৰ নিশ্চয় ভাল ৰিজাল্ট পাব মোৰ নিজৰ ক্ষেত্ৰতে তেনেকুৱা ধৰণৰ কিছুমান মেজিক হৈ গৈছে গোটেইখিনি কথা ইয়াত ক'বলৈ অকণমান দিগদাৰ হৈ যায় কিন্তু যেতিয়া আমাৰো তেনেকুৱা হৈছিল আমাৰ ডক্টৰে কৈছিল যে কেনেকুৱা ধৰণে সম্ভৱ হ'ল আপোনালোকৰটো এনেকুৱা ধৰণৰ অসুবিধা আছিল গতিকে অসুবিধা থাকিলেও একান্ত মানে ভক্তিভাৱেৰে তেওঁক মাতিলে কিন্তু আপোনাৰ সমস্যা সমাধান হ'বই ইয়াত কোনো সন্দেহ নাৰাখিব তেওঁ আপোনাৰ কথা শুনা নাই বুলি নাভাবিব আৰু মোৰ যিভাগ আমাৰ ঘৰৰ নামঘৰ আছে আমাৰ নামঘৰ ভাগলৈ বহুত লোক আহিছে বহুতেই চাকি বন্তি সেৱা জনাইছে তেওঁলোকৰ সমস্যা সমাধান হৈছে সেইকাৰণে মই আপোনালোকক ইমান দূৰৰ পৰা মাত মাতা নাই খালী এটাই কৈ আছোঁ আপোনালোকেও মোক জনাওক মই আপোনালোকৰ হৈ সেৱা জনাম কিন্তু আকৌ যে মোক সেৱা জনালে বুলি সোধে তেতিয়া অকণমান খেদি মেলি লাগি যায় কাৰণ মইতো আপোনালোকক একদম শুদ্ধভাৱে বিনা স্বাৰ্থত আপোনালোকক কৈ আছোঁ যে আপোনালোকৰ হৈ মই সেৱা জনাম গতিকে সেইখিনিতে বিশ্বাস ৰাখিব ধুনীয়াকৈ আপোনালোকৰ হৈ মই ধুনীয়াকৈ সেৱা কৰি আছোঁ আৰু আপোনালোকৰ সকলোবিলাক সমস্যা সমাধান হ'ব আজিও বহুত দূৰৰ পৰা দূৰৰ পৰা ফোন আহিছে বহুতকেইকেইটা ফোন ৰিচিভ কৰিছোঁ কোনোবা সময়ত বাইক চলাই থাকোঁ ল'ৰাৰ স্কুললৈ গৈ থাকোঁ স্কুলৰ পৰা আনি থাকোঁ মোবাইলটো বাজি থাকে উঠাবলৈ অকণমান অসুবিধা তেনেক্ষেত্ৰত আপোনালোকে মোক বেয়া নাপাব আপোনালোকে মেছেজ কৰিব মই ৰাতি যেতিয়া শুভৰ সময় হয় মই ধুনীয়াকৈ আপোনালোকৰ সকলোৰে মেছেজ মই চাওঁ আৰু মেছেজবিলাকৰ ৰিপ্লাই দিওঁ কোনো বেয়া নাপাব কোনো কাৰণে মোক বেয়া নাপাব মানে এই ক্ষেত্ৰত আৰু মই সকলোকে আগন্তুক দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ আৰু সকলোৰে দিনবোৰ ভালে যাওক সকলোকে ভগৱানে মংগলে ৰাখক কুশলে ৰাখক আৰু তাকে কামনা কৰি আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ আৰু ভিডিঅ'বিলাক চাই কেনে পালে জনাব আৰু যদি আমাৰ গ্ৰুপত জইন হ'ব বিচাৰে আপুনিও তেনেহ'লে তলত থকা ডেছক্ৰিপশ্যনত আপোনালোকে লিংকটো পাই যাব তাতে ক্লিক কৰিলে ইনভিটেশ্যন লিংকটো লিংকটো পাই যাব আৰু একচেপ্ট কৰিম আপোনালোকে জইন হ'ব পাৰিব ধন্যবাদ ভালে থাকিব সকলো